আসাম পুলিশের চাকরি দেওয়ার নাম করে প্রতারণা চালাচ্ছিল এক যুবক অবশেষে পুলিশের ফাঁদে ধরা পড়ল সে ঘটনাটি ঘটেছে কালাইনে জানা গেছে ধৃত ব্যক্তি কালাইন থানার অন্তর্গত খেলমা এলাকার পুলিশ সূত্রে জানা গেছে অভিযুক্ত নিজেকে পুলিশ অফিসার পরিচয় দিয়ে ইউনিফর্ম পরিহিত ছবি দেখাত এভাবে সে সাধারণ মানুষকে প্রলোভন দেখিয়ে আসাম পুলিশের ড্রাইভার ও অন্যান্য পদে চাকরি পাইয়ে দেওয়ার নাম করে লক্ষ্মীপুর থানার রূপাইবালি এলাকার একাধিক ব্যক্তির কাছ থেকে মোটা অঙ্কের অর্থ হাতিয়ে নেয় প্রতারিত ব্যক্তিরা অভিযোগ দায়ের করলে কালাইন থানার পুলিশ দ্রুত তদন্তে নামে এবং শেষমেশ অভিযুক্তকে গ্রেপ্তার করতে সক্ষম হয় এক সাংবাদিক সম্মেলনের মাধ্যমে বিস্তারিত তথ্য তুলে ধরেন জ্যেষ্ঠ পুলিশ অধীক্ষক নোমাল মাহাতো নিউজ ডেস্ক রিপোর্ট শিলচর সংবাদ আমি একটা গোপন হুপ্রর ফর্ম খেদি এজন ফেক পুলিশ সাব ইন্সপেক্টর তেওঁ নাম হল হামিদ হুসেন বরভূঁয়া তেইশ বছর বয়স তেওঁর পিতৃর নাম হল ৱাছিদিন বৰভূঞা খেলমা পাৰ্ট ফ'ৰ কালাইন তেওঁক আমি ইতিমধ্যে এৰেষ্ট কৰিছোঁ তেওঁ হ'ল এজন যুৱক আৰু তেওঁ কি হয় পুলিচৰ ছাব ইনস্পেক্টৰৰ ড্ৰেছ পিন্ধি বিভিন্ন ল'ৰা ছোৱালীক পুলিচৰ নামত চাকৰি দিয়াৰ নামত অৰ্থ সংগ্ৰহ কৰিছিলে আৰু কেইবাজন ব্যক্তি যেনেকৈ লখিমপুৰ অঞ্চলৰ ৰূপাই বালি অঞ্চলৰ পৰা বহুকেইজন যুৱক যুৱতীৰ পৰা আৰক্ষী বিভাগক চাকৰি দিয়াৰ নামত তেওঁ তেওঁলোকৰ পৰা অৰ্থ বা পইচা পাতি লৈছিলে উৎসোচ লৈছিলে আৰু তেওঁলোকক চাকৰি দিয়াৰ কাৰণে প্ৰতিশ্ৰুতি দিছিলে পিছত যেতিয়া কিছু লোকে সেই সংক্ৰান্তীয় বিষয়টো আমাৰ দৃষ্টিগোচৰ কৰে আমি লগে লগে অনুসন্ধান কৰি গম পালোঁ যে ব্যক্তি বন এজন ভুৱা ছাব ইনস্পেক্টৰ আৰু তেওঁ নিজে কিছুমান আৰক্ষী বিভাগৰ তেওঁ ইউনিফৰ্ম ছামাৰ ইউনিফৰ্ম আছে উইণ্টাৰ ইউনিফৰ্ম আছে ষ্টাৰ আছে সকলো তেওঁ সংগ্ৰহ কৰি কেতিয়াবা তেওঁ ফটো তুলি আৰু গৈ ইউনিফৰ্ম পিন্ধি মানুহৰ ওচৰত উপস্থিত হৈ তেওঁক চাকৰি দিয়াৰ ভুৱা আশ্বাস দি মানে অৰ্থ সৰকাই লৈছিলে গতিকে এই সংক্ৰান্তে ইতিমধ্যে আমি এটা কেছ মোকৰ্দমা ৰুজু কৰিছোঁ কালায়ন থানাত কালায়ন থানাৰ কালায়ন পুলিচ ষ্টেচন কেছ নম্বৰ এইটি এইট অবলি টুৱেণ্টি ফাইভ আৰু তেওঁক এৰেষ্ট কৰি ইতিমধ্যে আমি সাজোতলৈ প্ৰেৰণ অনাৰেবল ক'ৰ্টৰ ক'ৰ্টত তেওঁ হাজিৰ কৰি আমি হাজোতলৈ প্ৰেৰণ কৰিছোঁ বৰ্তমান এই সংক্ৰান্তত আমি তদন্ত চলাই আছোঁ আৰু দেখা গৈছে যে তেওঁ কোনেও নজনাকে এই ধৰণৰ এটা ইম্পাৰচনেটিং কৰি পুলিচ অফিচাৰৰ নামত কৰি তেওঁ বহুত লোকৰ পৰা অবৈধভাৱে ভুৱা আশ্বাস দি পেলাই ধন লাভ কৰিছিলে আৰু কিছুসংখ্যক লোক এতিয়াও আমাৰ ওচৰলৈ আহি আছে গতিকে আমি দূৰ তদন্ত চলাই আছো আৰু তেওঁক আৰু অধিক তাকে আমি সোধ পোচ কৰিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছোঁ আৰু তেওঁলোকৰ তেওঁৰ বিৰুদ্ধে যাতে কঠোৰত মাইনগত ব্যৱস্থা হয় তাৰ কাৰণে আমি এই ব্যৱস্থা গ্ৰহণ কৰিছোঁ তেওঁ আমি গম পোৱা মতে তেওঁ প্ৰায় ছমাহতকৈ অধিক কাল তেওঁ বহুত লোকক ভুৱা আশ্বাস দি পেলাই অৰ্থ সংগ্ৰহ কৰি আছিলে আৰু কিছু লোকে তেওঁ তেওঁ ইউনিফৰ্ম দেখি পতিয়ন গৈছে কাৰণ তেওঁ নিজৰ নেম প্লেটো তেওঁ নিজৰ নামত চপাই লৈছে মানে তৈয়াৰ কৰি লৈছে নেম প্লেট পিন্ধি যায় ইউনিফৰ্ম পিন্ধি যায় পুলিচৰ কেপ পিন্ধি যায় মানে মানুহে দেখিলে সম্পূৰ্ণ ল'ব লাগিব যে তেওঁ এজন পুলিচ অফিচাৰ হয় গতিকে এই ধৰণে তেওঁ ভুৱা আভুৱা কৰি বহুত লোকৰ পৰা যুৱক যুৱতীৰ পৰা আৰু বিশেষকৈ তেওঁ আৰক্ষী বিভাগত ড্ৰাইভাৰৰ চাকৰি মানে চালকৰ নামত চাকৰি দিম বুলিও কিছুসংখ্যক লোকৰ পৰা তেওঁ অবৈধভাৱে ধন আদায় কৰি লৈছে গতিকে আমি এই সংক্ৰান্তে জোৰ তদন্ত চলাই আছোঁ আৰু যিসকল ভিত্তিম আছে তেওঁলোকো আমাৰ ওচৰত বৰ্তমানলৈকে আহি আছে আৰু তেওঁলোকৰ আহি আছে আৰু তেওঁলোকক আমি সোধ পোছ কৰি অধিক তথ্য লাভ কৰিছোঁ আৰু সেইজন যিজন মেইন ব্যক্তি যিজনে এই ঘটনাটো সংঘটিত কৰিলে তেওঁ হামিদ হুছেইন বৰভূঞাৰ বিৰুদ্ধে কঠোৰতম আইনগত ব্যৱস্থা ল'বৰ কাৰণে